ওকে নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আকৌ উঠিছোঁ আৰু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ডিউটি কামতে আহিছোঁ, এতিয়া বৰ্তমান আছোঁ হবগাঁও ষ্টেচনৰ সন্মুখত। এইফালে ষ্টেচন আছে আৰু এইখিনিতে আছোঁ আৰু এখন স্কুটিতে আজি চলাম হয়। এখন স্কুটি মানে ভেস্পা হয় একচুৱেলি, আৰু এখনে লৈ আজি ডিউটিত ঘূৰিম। মোৰ নিজৰখন অলপমান প্ৰব্লেম চলি আছে, সেইকাৰণে এখন আজি লৈ আহিছোঁ লগৰ হয়। ত' এইখনৰ ৰাইড ল'ম, কেনেকুৱা কি গম পাব, কাৰণটো মজা। আৰু আগৰ লুকটো চাওক, গ্লাছ এনেকুৱাই হয়, দুখন গ্লাছ হ'লে এখন পিছাইটি মানে দেখি এনেকৈ ৰুম গৈ গৈ চাবলগীয়া হয়। এখন ঘোঁৰালৰ অলপমান হেৰি হয় কিন্তু বেছি হেৰি নাই। আৰু আগৰ লুকটো চাওক, সেইটো লুক মজা। আৰু এখন টোটেল চলিছে 27,715। আৰু ইয়াত টাইমটো দেখাই থাকে, চাওক টাইমটো দেখাই থাকে যে টাইম হৈ গৈছে 10:30। আৰু আগতে ধূলি গাড়ী চাড়ী আহিলে এইখিনি মানে আপোনাৰ ধূলি চুলি আছে ন, উৰি আহে একদম গাড়ী আহিলে। আৰু এতিয়া যাওঁ, আগত দেখাই থাকিম দৃশ্য, চাই থাককচোন আজি ভিডিঅ'। মাইকৰ প্ৰব্লেমটো আছে হয়, মাইকৰ প্ৰব্লেমটো অলপমান থাকিবই, মানে কেতিয়াবা নতুন এটা নলওঁ মাইক। ত' নইজটো অলপ চাব চেষ্টা কৰিম, অলপ ডাঙৰকৈ চাউণ্ড দি মাতটো ক'বলৈ, কাৰণ ৰাস্তা চলাই থাকোঁতে মানুহবিলাকো যায় কি কথা পাতি গৈ গৈ আছে। আৰু ওপৰতে এতিয়া মোবাইলত যিহেতু ভিডিঅ' কৰি আছো, সেইকাৰণে আগতে ইয়ে পানী চাওক, পানী পানী। ত' গাড়ী গৈ আছে, সেইকাৰণে মই দৌৰোৱা নাই, গ'লে মানে ওচৰ পাই যাম, আকৌ ভৰিটো নমাবলৈ অলপ অসুবিধা হ'ব, সেইকাৰণে সেইখিনি যাই ল'ব দিছোঁ। আৰু এয়া চাওক পানী, আৰু ইয়াত চাওক এইখিনি বোকা নিচিনা হৈ আছে। একচুৱেলি চাওক ইমান ধুনীয়াকৈ পকা কৰি এইখিনি হেৰি কৰি, এইখিনি যদি বোকা হয় না কি প্ৰব্লেম হ'ব কওকচোন। পানী পানী এয়া চাওক, দিন এয়া দিনৰ পানীটো এইফালে আহি গৈছে। দিনৰ হেৰিয়ে হয় একচুৱেলি এইখিনি যদি পকাই কয় ভালকৈ এইখিনি যদি হেৰি কৰি দিয়ে না, এই মানে আপুনি ড্ৰেইনটো হওক, ড্ৰেইনটো যদি ধুনীয়াকৈ চাফা হেৰি কৰি দিয়ে ন, এই পানীটো এনেকৈ অভাৰ হেৰি নহয়। আৰু গাড়ী মানুহবিলাক দেখিছে নে, বহুত গৈছে চলি যায় না, দাদা চাউণ্ডটো দিয়কচোন, চাউণ্ডটো অলপমানহে এনেকৈ নাপায়, কি ধুনীয়া নিচিনা। এইখিনি বোকা আছে, মানুহখিনি ৰখিছে, মই যি পিকা পাৰে এতিয়া পানী পেলাই গ'লে আজি। বৰ্তমান এইখিনি হৈ গ'ল আৰু ক'ব গ'লে আজি অলপ টাইম লাগিলে, এতিয়া সময় গ'লে চাওক 12 কিমান হৈ গ'ল, শ্বট বেছি লোৱা নাই, মানে ওচৰতে অলপ আছিলে, সেইকাৰণে সেইখিনি জেগাত শ্বট লোৱা নাছিলোঁ। আৰু নাও এই অকণমান ষ্টাৰ্ট অফ হৈ যায়, এখন অলপ প্ৰব্লেম এটা আছে, এটাই ৰানিঙত ঘপককৈ অফ হৈ যায়, এইয়া আকৌ অফ হ'লে। আৰু এতিয়া সময় গৈছে 12:30, আজি অলপ লেট হৈ গ'ল, মানে ৰাতিপুৱা আহোঁতে অলপ হেৰি হ'ল, সেইফালে অহাও লেট হৈ গ'ল। আৰু এয়া হ'ল হবগাঁও ষ্টেচন। Okay.
এইখিনি হৈ গ'ল আৰু এতিয়া নাও নাও বৰ্তমান ইয়াৰ পৰা ওলাইছোঁ আৰু টাইম অলপ লাগি গৈছে, এতিয়া সময় গৈছে, 1:20 হয়, 1:20 হৈ গ'ল আৰু সেইটোৱে গলি যোনটো গলি আগৰ ভিডিঅ' দেখা পাইছে সেই গলিৰ পৰা ওলাইছোঁ। আকৌ এইখিনিত মানে ছিগনেলটো দিব লাগে না, বাট আজি এফালে দি যাম, যামটোহে লাগে ভাই, বহুত টাইমিং পাইছে, যাম এফালে বহুত বেয়া যাম লাগে, এতিয়া আকৌ বেলেগ জেগাত যাব লাগিব, আজি অলপ লং টাইম হ'ব আৰু ক'ব নোৱাৰি কি হয়, আজি বৰদোৱা ফালেও যাবলগীয়া হ'ব পাৰে। মানে মেইন কথাটো হ'বলৈ কি হ'ল, মেইন কথাটো ক'বলগীয়া এনেকুৱা যে আগৰ মই ভিডিঅ'ত কৈছিলোঁ যে 90 days উত্তৰত থাকিলে হেৰি হয়, তেনেকুৱা এটা কাষ্টমাৰ আজি নাম এটা দেখা পাইছোঁ ৰাতিপুৱা হওঁতে, যদি হয় যাব লাগিব, মোক ছাৰে যদি পঠাই দিয়ে তেনে তাত যাব লাগিব, আৰু সেইটো কাষ্টমাৰ বৰদোৱা হয়, বৰদোৱালৈ দৌৰিব লাগিব আকৌ, তোৰ সেই ক্ষেত্ৰত কষ্ট বহুতখিনি হয়, এতিয়া সময় দেখা পাইছে এটা হেৰি হ'লে ফিল্ডত ইয়াতে টাইম লাগিছে, আকৌ যদি হেৰি তালৈ যাব লাগিব, তো বহুতখিনি কষ্ট হৈ যায় পাইছেনে। এইখিনি দাম পুৰাম, মানে কি টমটমে তাকে ফুৰিয়ে আছে, সেইকাৰণে দামটো বেছি হৈ যায়, দোকানবিলাকৰ ফালে মানুহ অহাটোতো আছেই, আৰু এই গলিত একদম তামাম জাম হয়। বৰ্তমান এইখিনিত হৈ গ'ল আৰু নাও ইয়াৰ পৰা ওলাইছোঁ, এতিয়া ডাইৰেক্ট যাম অফিচলৈ, তামাম বনাই মাৰি গছ বেলেগ যাম, এইফালে যাম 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 যামত খুচি গ'লে বহুত লাগি যায় তাম, এনেই দেৰি হৈছে, এতিয়া 1:00-2 বাজিলে যে তামাম দেৰি হ'ব, আৰু কাম এটাও আছে, তো কামটোৰ কাৰণে চাওঁ কি কৰিব পাৰোঁ, পাল 150খন এইটো মজা এদিন এইখনো লৈ ল'ব পাৰোঁ দেই, এইখিনি চাই লওঁ, মানুহ এটা গাড়ী ৰাস্তা ল'ব লাগিব, ৰাস্তা অলপ শান্তি, এখন এখন বজাৰ গাটো বিষয়ে পায় কাপোৰ কানি এনেকুৱা, দেৱালীত কিন্তু ইয়াত বোম তামাম কম ৰেটত, যদি বোম কিনে ইয়াৰ পৰা কিনিব পাৰে, ইয়াত দেৱালীত বোমবিলাক কম ৰেটত আহে।